পশ্চিম নলবাৰীৰ বালা বনগাঁৱত অক্ষয় স্মৃতি উন্মোচন, স্মৃতিচাৰণ সভা, স্মৃতিবেদী উন্মোচন। পশ্চিম নলবাৰীৰ প্ৰয়াত সমাজ হিতৈষী, সমাজ সংগঠক তথা কৃষি বিভাগৰ অৱসৰী বিষয়া অক্ষয় কুমাৰ চক্ৰৱৰ্তীৰ প্ৰথম মৃত্যুবাৰ্ষিকীত শ্ৰদ্ধাৰে সোঁৱৰণ কৰি কেইবাটাও কাৰ্যসূচী গ্ৰহণ কৰা হয়। এই উদ্দেশ্যে বৃহস্পতিবাৰে পুৱাৰ ভাগত প্ৰয়াত চক্ৰৱৰ্তীৰ স্মৃতি ৰক্ষাৰ্থে নিৰ্মিত স্মৃতিবেদী উন্মোচন কৰে নলবাৰী মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ গৌতম চৌধুৰীয়ে। স্মৃতি তৰ্পণ তথা বন্তি প্ৰজ্বলন কৰে প্ৰয়াত শৰ্মাৰ সহধৰ্মিনী হিৰণ গোস্বামীয়ে। ইয়াৰ পিছতে স্মৃতিচাৰণ আৰু গ্ৰন্থ উন্মোচনী সভা অনুষ্ঠিত হয়। উক্ত সভাত সভাপতিত্ব কৰে হাজো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অৱসৰী প্ৰবক্তা শ্ৰীকান্ত শৰ্মা শাস্ত্ৰী। লগতে প্ৰয়াত অক্ষয় কুমাৰ চক্ৰৱৰ্তীৰ স্মৃতি ৰক্ষাৰ্থে অক্ষয় স্মৃতি নামৰ এখনি গ্ৰন্থ আনুষ্ঠানিকভাৱে উন্মোচন কৰা হয়। আনহাতে স্মৃতি গ্ৰন্থখনি উন্মোচন কৰে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৱসৰী মুৰব্বী অধ্যাপক সংস্কৃত ৰত্ন ডক্টৰ ৰাজেন্দ্ৰনাথ শৰ্মাই। লগতে অনুষ্ঠানত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৱসৰী অধ্যাপক ডক্টৰ মুকুল চক্ৰৱৰ্তী, নলবাৰী সংস্কৃত মহাবিদ্যালয়ৰ অধ্যক্ষ দীপজ্যোতি বৰপূজাৰীকে আদি কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। মা পূজাৰ দিনা আজিৰ দিনটোতে আমাৰ প্ৰয়াত পিতৃ প্ৰয়াত অক্ষয় কুমাৰ চক্ৰৱৰ্তীদেৱে ইহলীলা সম্বৰণ কৰিছিল। তেখেতৰ স্মৃতি যুগমীয়া কৰাৰ কাৰণে আমাৰ পৰিয়ালে প্ৰথম মৃত্যুবাৰ্ষিকীত এটি স্মৃতিবেদী উন্মোচন কৰাৰ লগতে এখন স্মৃতিগ্ৰন্থ উন্মোচনৰ কথা আমি চিন্তা কৰিছিলোঁ আৰু সেই চিন্তা কৰিয়েই আজিৰ এই পবিত্ৰ দিনটোত ৰাতিপুৱা তেখেতৰ স্মৃতিবেদী এটি উন্মোচন কৰা হৈছে আৰু এতিয়া স্মৃতিগ্ৰন্থ উন্মোচন কৰিলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সংস্কৃত বিভাগৰ অৱসৰী মুৰব্বী অধ্যাপক ডক্টৰ ৰাজেন্দ্ৰনাথ শৰ্মাদেৱে ইয়াত যিসকল লিখক লিখিকাই এই স্মৃতিগ্ৰন্থখন সজোৱাত সহায় কৰিলে, লগতে বিভিন্ন লোকে বিভিন্ন ধৰণে যিধৰণে সহায় কৰিলে সেই সকলোলৈ পৰিয়ালৰ তৰফৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বেদী উন্মোচন কৰিছে ডক্টৰ গৌতম চৌধুৰীদেৱে, তেখেত নলবাৰী মহাবিদ্যালয়ৰ সংস্কৃত বিভাগৰ মুৰব্বী অধ্যাপক। তাৰপিছতে আমি গ্ৰন্থ উন্মোচনী সভা আৰম্ভ কৰিছোঁ আৰু এই সভাত সভাপতিত্ব কৰিছে আমাৰ আটাইৰে পৰিচিত বয়োজ্যেষ্ঠ সংস্কৃত পণ্ডিত ডক্টৰ শ্ৰীকান্ত শাস্ত্ৰীদেৱে। আৰু গ্ৰন্থ উন্মোচন কৰিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক, অৱসৰী অধ্যাপক, সংস্কৃত ৰত্ন, অসমৰ তথা ভাৰতবৰ্ষৰ বিশিষ্ট সংস্কৃত পণ্ডিত ডক্টৰ ৰাজেন্দ্ৰনাথ শৰ্মা ছাৰে। আৰু বিশিষ্ট অতিথিৰ আসন অলংকৃত কৰিছে আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰব্বী অৱসৰী অধ্যাপক ডক্টৰ মুকুল চক্ৰৱৰ্তীদেৱে। লগতে আন কেইবাগৰাকীও বিশিষ্ট ব্যক্তি দীপজ্যোতি বৰপূজাৰী তথা অসমৰ শিক্ষা বিভাগৰ বিষয়া শ্ৰীযুত সীমান্ত ডেকাদেৱ প্ৰমুখ্যে আমাৰ আজি অতিথিৰ আসন অলংকৃত কৰিছে। আমি আটাইকে আমাৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ স্মৃতি যুগমীয়া কৰাৰ স্বাৰ্থত অক্ষয় স্মৃতি নামৰ এখন সুন্দৰ গ্ৰন্থ সম্পাদনা কৰা হৈছে। আৰু এই গ্ৰন্থখনত যিসকল ব্যক্তিয়ে লিখনি প্ৰদানেৰে গ্ৰন্থখনৰ কলেবৰ সজাইছে আটাইকে আমাৰ তৰফৰ পৰা আমি তেখেতসকললৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে সম্পাদনা সমিতিৰ ফালৰ পৰা মই ডক্টৰ জয়ন্ত শৰ্মা শাস্ত্ৰীয়ে আটাইকেইগৰাকী লিখকলৈ তথা আমাৰ কিতাপখনত সহযোগিতা কৰা পৰিয়ালৰ সকলোলৈকে আমি আমাৰ তৰফৰ পৰা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। নলবাৰীৰ পৰা মেৰাজুল হুছেইন কাজীৰ ৰিপৰ্ট, DA 365।